এখন খুব খসেকে ফুটছে নেকি বাৰু আহা ৰবা সুনমা ৰবা মই এটা ৰকু ফোন কৰো ৰবা কেনেবা কৈ এতিয়া গম পালে বেয়া কথা হ'ব আপুনি চিন্তা নকৰিব মই বিপদত পৰিবলৈ নিদিও আপুনি কিন্তু কাক বিচাৰিছে প্ৰীতিকাৰ নাম মোৰে নাম আপোনাকে বিচাৰি আহিছো আগতে ৰাতি হলেতো মই শুবই নোৱাৰো আপুনিতো জানেই দেখোন মা এতিয়া এখেত ৰাতি ডিউটিলৈ নোযোৱাৰ কাৰণেহে নেদেখা হৈছো বাৰু মা মই বেলেগ এটা কথাৰ কাৰণেহে আপোনাৰ ওচৰলৈ আহিছিলোঁ এই ফটোখন চাওকচোন এখেতৰ ফোনৰ পৰা মই ফটোখন লৈছোঁ কোন হয়নো মা মই যে আপোনাক কৈছিলোঁ যে ৰাতি ভেণ্টিলেটৰতে ওলাই যোৱা বুলি এইগৰাকীয়ে কোন হয়নো মা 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 একচুৱেলি সুকন্যাৰ গাঁৱৰ ঘৰখন মোৰ পেহীৰ ঘৰৰ ওচৰতে কেতিয়াবা বন্ধত মই পেহীৰ ঘৰলৈ যাওঁতে সুকন্যাৰ লগত চিনাকি হ'লোঁ আৰু তেতিয়াৰ পৰা আমি ভাল ফ্ৰেণ্ড এতিয়া প্ৰণয়ৰ কথা কওকচোন ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়ি থাকোঁতে প্ৰণয়তকৈ মই জুনিয়ৰ আছিলোঁ আচ্ছা ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়ি থাকোঁতে দুটাকৈ মাৰ্ডাৰ কেছত প্ৰণয় জড়িত আছিল সেই কথাটো আপুনি জানিছিল হয় এতিয়া সেই কথাখিনিকে মোক আপুনি ডিটেইলছত কওক মই এদিন ক্লাছলৈ গৈ থাকোঁতে প্ৰণয়ে এজন ল'ৰাৰ লগত কাজিয়া কৰি থকা মই নিজ চকুৰে দেখিছোঁ ঘটনাটোৰ দুদিন পিছতেই প্ৰণয়ে মাৰপিট কৰা ল'ৰাজনক বিল্ডিঙৰ ওপৰলৈ আনি তাৰ পৰা পেলাই দিছিল ছাৰ কি হয় ছাৰ প্ৰণয়ে স্বইচ্ছাই মাতি নি সেই ল'ৰাজনক বিল্ডিঙৰ ওপৰৰ পৰা পেলাই দি হত্যা কৰিছিল ছাৰ এই কথাখিনিয়ে মই সুকন্যাক কৈছিলোঁ বুজিছোঁ তাৰপিছত ইউনিভাৰ্চিটি কেছ একো নাই ধনী মানুহৰ ল'ৰা পুলিচে এৰেষ্ট কৰিলেও দুদিন পিছত কোনোবাই জামিনত উলিয়াই আনিল প্ৰণয়ক আন কোনোবাই নিৰ্দোষী বুলি প্ৰমাণ কৰিলেও মই কিন্তু ইমান সহজে প্ৰণয়ক এৰি নিদিওঁ এতিয়াৰ পৰা মোক আপোনাৰ প্ৰয়োজন হ'ব আপুনি যাতে মোক সহায় কৰি যায় হ'ব কি হ'ল মা বৰ্ণালী বৰ্ণালী অঁ বৰ্ণালী ৰাখবা আছে এইখন ঘৰত কি কৈ আছা তুমি এইবোৰ তাই বৰ আশা আছিল যে এইখন ঘৰৰ ওপৰত আশা মিছা মিছি কিছুমান কথা ধাৰণা কৰি নল'বাচোন এইখন ঘৰত যদি ভূত আত্মা কিবা থাকিলেহেঁতেন তুমি কিয় আমি হ'লেও দেখিলোহেঁতেন কিয় সুকন্যাই দেখিছে বৰ্ণালীৰ দৰে এজনী মানুহ এইখন ঘৰত তাৰমানে সুকন্যাই এইবোৰ কথা তোমাক কৈছে অঁ হেল্ল'
এইমাত্র মোৰ ঘৰলৈ পুলিচ আহিছিল। কিয়? প্ৰণয়ৰ কথাবোৰ সুধিবলৈ। মই যে সুকন্যাক কৈছিলোঁ তাতে কি হ'ল? কেনেবাকৈ আমাৰ কথাবোৰ পুলিচে গম পোৱা নাইতো? গম পাইছে। পুলিচ নহয় গমটো পাবই। ইচ্ছা কৰিয়েই মোবাইল কৰি থৈছোঁ, কাৰণ আপোনাক ভালদৰে জনাটো মোৰ খুবেই প্ৰয়োজন আছে। হেল্ল' হিৰণ্য, তোমাৰ লগত ভালকৈ কথা পাতিম, নামটো শুনি আছোঁ। হেল্ল' হেল্ল' আৰু তুমি শুনি আছানে? হেল্ল' কাটি দিলে ফোনটো। ৰাতিপুৱাৰ মেডিচিনটো টাইমতে লৈছিলানে? তুমি সুকন্যাক এবাৰ ইয়ালৈ লৈ আহিব লাগিছিল। কিয়? মোৰ তাইৰ লগত আৰু বহুত কথা পাতিব লগা থাকিল। মইনো বাৰু জীয়াই থাকিম কেইদিন? এইকেইটা দিন মোক ইচ্ছামতে জীয়াই থাকিব দিয়া। তুমি সদায় মই বেয়া পোৱা কথাবোৰ কিয় কৈ থাকা? মই প্ৰেক্টিকেল কথা কওঁ। এইকেইটা দিন মোক হেঁপাহ পলুৱাই জীয়াই থাকিব দিয়া। সদায় ঔষধবোৰৰ লগত থাকি থাকি মোৰ আমনি লগা হৈছে। মই এতিয়া পঢ়িব পৰা হৈছোঁ। এই কোঠাটোৰ পৰা ওলাই মোৰ কেনিবা যাবলৈ মন যায়, মানুহবোৰক চাবলৈ মন যায়। মই তোমাক একো হ'বলৈ নিদিওঁ। চব ঠিক হৈ যাব, চব ঠিক হৈ যাব। তুমি এইবোৰ কি কৈ আছা? মই কোৱা নাই, বৰ্ণালীয়ে কৈছে। বৰ্ণালী? বৰ্ণালীকতো তুমি কেতিয়াও দেখা নাই। মই বৰ্ণালীৰ দৰে এগৰাকী মানুহ দেখিছোঁ সপোনত। তেওঁ এঘৰ ঘৰত ঘূৰি ফুৰিছে, কান্দিছে। মোক কালি সপোনত কি কৈছে জানা? কি? হিৰণ্য হল দুৰ্গাৰ ভাবিস্বামী, সুকন্যা আপোনাৰ ভাল বান্ধৱী, প্ৰণয়ক আপুনি চিনি পায়, অথচ ভাল সম্পৰ্কও নাই। এতিয়া কথাটো হ'ল হিৰণ্য আৰু আপোনাৰ মাজত সম্পৰ্কটো কি? মই ঠিক ধৰিব পৰা নাই যে কেছটো ক'ত খেলি মেলি লাগি আছে। আপুনিয়ে কিবা এটা কওকচোন। অলপ আগলৈকেতো আপুনি খুব ধুনীয়া ধুনীয়াকৈ কথাবোৰ কৈ আছিল, এতিয়া মুখৰ মাত নাইকিয়া হ'ল যে। আচলতে ৰৈ গ'ল কিয়? এতিয়া চব গম পাব, কমন চেন্স নোহোৱা ছোৱালী। ঘৰলৈ পুলিচ অহা খবৰটো তাই মোক এতিয়াহে দিবলৈ পায়নে? দেৰিকৈতো দিলে হয়। মই যি ভাবিছোঁ চব এতিয়া অলট পালট হৈ যাব। মোৰ কামত যদি কোনোবাই বাধা দিয়ে নহয়, মই চবকে শেষ কৰি পেলাম। মূৰ্খ চবক ভৰসা কৰাৰ কাৰণেই আজি মোৰ এই অৱস্থা। মোৰ এতিয়া এনেকুৱা লাগিছে ডিব্ৰুগড় ইউনিভাৰ্চিটিত প্ৰণয়ৰ লগত ঘটা ঘটনাবোৰৰ বিষয়ে আপুনি যেনেকৈ কৈছে যেন সকলোবোৰ মিছা। হয়তো আপুনি আৰু হিৰণ্যৰ দুয়োটাই লগ লাগি প্ৰণয়ৰ ঘৰখন ধ্বংস কৰাৰ এক ডাঙৰ ষড়যন্ত্ৰ কৰি আছে। আপোনাৰ এটা সোণালী ভৱিষ্যত আছে, গতিকে কথাবোৰ খুলি কওক, সকলোৰে কাৰণেই ভাল, নহ'লে কিন্তু গোটেই জীৱনভৰ পিছ।
কারণ মইতো তাকে শান্তিৰে জীয়াই থাকিব লাগিব। ডিব্ৰুগড়ত হোৱা ঘটনাটোত প্ৰণয়ে যাক মাৰ্ডাৰ কৰিছিলে সেইটো হিৰণ্যৰ ভায়েক আছিল। তুমি একো নজনাকে কথাবোৰ কিয় কোৱা? কি ক'লো? তুমি মাৰ আগত কৈছা তুমি হেনো বৰ্ণালীক দেখিছা? অঁ দেখিছো। এইবোৰ ভূত প্ৰেত একো নাই। কি আচৰিত! তেন্তে মই কাক দেখিছিলো যি নিজকে বৰ্ণালী বুলি কয়? এতিয়া মই ঘৰখনত ভূত প্ৰেত আছে বুলি ভাবিম নে নাভাবিম? মানিলে ধান, নামানিলে পতান, কথা সিমানে। মোৰ মতেতো যিমান পাৰি সোনকালে আমি এইখন ঘৰৰ পৰা গুচি যাবই লাগে। কি? অঁ, এই ঘৰখনত বহুত পাপ হৈছে। তুমি এইবোৰ কি কৈ আছা? মই কোৱা নাই, বৰ্ণালীয়ে কৈছে। বৰ্ণালী? বৰ্ণালীকতো তুমি কেতিয়াও দেখা নাই। মই বৰ্ণালীৰ দৰে এগৰাকী মানুহ দেখিছোঁ সপোনত। তেওঁ এই ঘৰখনত ঘূৰি ফুৰিছে, কান্দিছে। মোক কালি সপোনত কি কৈছে জানা? কি? তাই হেনো সকলোকে মাৰি পেলাব। এই ঘৰখনত সকলোকে মাৰি পেলাব। তাইৰ লগত হেনো সেই ঘৰখনৰ মানুহে বহুত অন্যায় কৰিছে। এই অন্যায়ৰ হিচাপ ল'ব হেনো। তাইৰ পেটৰ সন্তানটোকো হেনো কোনোবাই নষ্ট কৰি পেলাইছিলে। এইখন ঘৰৰ মানুহে মোক কৈছে নহয় যে তাই হেনো এই সকলোবোৰৰে হিচাপ ল'ব। আৰু সপোনটো মই প্ৰতি নিশা দেখিছোঁ। প্ৰতি নিশাৰ সপোনটো সকলো ফলিয়াই এতিয়াৰো বেছি ভাবি লাভ নাই। কাইলৈ ভিতৰত 1,00,000 টকা দিব লাগে। আৰু মই যিজন মানুহৰ কথা কৈছোঁ তেওঁ প্ৰণয়ক কি ব্যৱস্থা কৰিব লাগে ভালদৰে কৰিব। কিন্তু ভয় কৰিব নালাগে, পুলিচে আমাক একো সন্দেহ নকৰে। পুলিচে এটা কাৰ এক্সিডেণ্টহে দেখিব আৰু যিখন গাড়ীৰে প্ৰণয়ৰ এক্সিডেণ্ট কৰা হ'ব সেইখন এখন চুৰি গাড়ী ব্যৱহাৰ কৰা হ'ব। আৰু এক্সিডেণ্টৰ পাছত ড্ৰাইভাৰ পলাই যাব, কথা শেষ। কামটো ভালকৈ কৰিবতো? সিহঁতে সেইবোৰ কামেই কৰে, টকা দিলেই হ'ল। ছাৰ, হিৰণ্যৰ ভায়েকৰ নাম অনুপ আৰু মই অনুপক ভাল পাইছিলোঁ। কি? আপুনি ঠিকেই অনুমান কৰিছে ছাৰ। মই আৰু হিৰণ্যই মিলি প্ৰণয়ক ধ্বংস কৰিবলৈ এইবোৰ কৰিছিলোঁ। প্ৰণয়ে আমাৰ জীৱন নষ্ট কৰিছে, গতিকে তাৰ জীৱনো ধ্বংস কৰিহে আমি শান্তি পাম। অঁ অঁ, সিও শান্তিত জীয়াই থাকিব নোৱাৰে। আপোনালোকৰ লগত যদি কিবা অন্যায় হৈছে আমাক কওক, আপোনালোকে আইন হাতত তুলি ল'ব নোৱাৰে নহয়। আমাৰ হাতত বেলেগ কি ৰাস্তা আছে? পুলিচৰ ওচৰলৈ গৈছিলোঁ, নাই, কিন্তু কোনো ন্যায় নাপালোঁ। চব মেনেজ হৈ থাকে। এদিন তুমি, মই আৰু সুকন্যা ক'ৰবাত ফুৰিবলৈ যাওঁ বোলা না। ক'ৰবাত ওলাই গ'লে মনটো ভাল লাগিব। চাবা বহা। ডক্টৰে তোমাক ৰেষ্টত থাকিবলৈ কৈছিল। নিজৰ মানুহৰ লগত হাঁহি ধেমালি কৰি কথা পাতিলে মনত বহুত শান্তি লাগে। সুকন্যাক কাইলৈ এবাৰ পঠাই দিবা নেকি? আমাৰ ঘৰখনলৈ যাবলৈ মোৰ যে ইমান ইচ্ছা গৈছে, মোৰ ৰুমটো চাবলৈ ইমান মন গৈছে। সেইখন ঘৰত মা আৰু দুৰ্গা আছে, কেনেকৈ যাবা? ক'ব নোৱাৰোঁ,
মোৰ ইচ্ছা কথাটোহে তোমাক কৈছো। শুনা না, মোৰ দেউতাক আৰু লগ নাপামেই নেকি? বাবা, তোমাৰ দেউতাক সোনকালে লগ কৰি মই সকলোবোৰ কথা কৈ দিম। দেউতাক এবাৰ লগ পালে ভাল আছিল। তেওঁ বৰ অকলশৰীয়া হৈ পৰিছে, মোক দেখিলে যে তেওঁ কিমান আনন্দ পাব। হ'ব, মই তোমাৰ সকলোবোৰ ইচ্ছা পূৰণ কৰিবলৈ যত্ন কৰিম। থেংক ইউ। এতিয়াৰো বেছি ভাবি লাভ নাই। কাইলৈ ভিতৰত 1,00,000 টকা দিব লাগে। আৰু মই যিজন মানুহৰ কথা কৈছোঁ তেওঁ প্ৰণয়ক কি ব্যৱস্থা কৰিব লাগে ভালদৰে কৰিব। কিন্তু ভয় কৰিব নালাগে, পুলিচে আমাক একো সন্দেহ নকৰে। পুলিচে এটা কাৰ এক্সিডেণ্টহে দেখিব, আৰু যিখন গাড়ীৰে প্ৰণয়ৰ এক্সিডেণ্ট কৰা হ'ব সেইখন এখন চুৰি গাড়ী ব্যৱহাৰ কৰা হ'ব, আৰু এক্সিডেণ্টৰ পাছত ড্ৰাইভাৰ পলাই যাব, কথা শেষ। কামটো ভালকৈ কৰিবতো? সিহঁতে সেইবোৰ কামেই কৰে, টকা দিলেই হ'ল। কাইলৈ 1,00,000 টকা মেনেজ কৰিব পাৰিবা নহয়? পাৰিম। তাৰপিছত আৰু চিন্তা নাই, মই তোমালোকৰ ঘৰতেই থাকিম। প্ৰণয় মৃত্যুৰ পাছত সুকন্যাক কেনেকৈ ঘৰৰ পৰা খেদিব লাগে সেইটো মই কৰিম। হ'ব, মই কাইলৈ 9 বজাত টকা লৈ ইয়ালৈ আহি যাম। মোক ফোনত নাপাবা, 9 বজাৰ আগত মই তোমাক এবাৰ ফোন কৰিম। ঠিক আছে। হয় ছাৰ, কওক। ল'ৰা দুইজনকে লগ পালোঁ, এজনৰ নাম মুকেশ আৰু আনজনৰ নাম অভিনৱ। দুইজনে ভাল ল'ৰা, প্ৰাইভেট ডিটেক্টিভৰ কাম কৰে। মই জনাত তেওঁলোকে এইবোৰ কৰিয়েই ভাল পায়। কিন্তু সকলোতকৈ ডাঙৰ কথা কি জানে, তেওঁলোকে কিন্তু আপোনাকহে সহায় কৰিব বিচাৰি আছে। হয় ছাৰ, সেইখিনি মই জানো। তেওঁলোকৰ পৰা আমি যথেষ্টখিনি সহযোগিতা পাইছোঁ। আচলতে আপোনাক এইখিনি কথা ক'বৰ কাৰণেই ফোন কৰিছিলোঁ। ধন্যবাদ ছাৰ। এটা কাম কৰিব, বৰ্ণালীৰ ডায়েৰীখন ভালকৈ থ'ব। ছাৰ, কিন্তু সেইখন বৰ্তমান এখেতৰ লগত আছে। আচ্ছা, ঠিক আছে, ৰাখিছোঁ। হয় ছাৰ, ঠিক আছে।